আমি আগৰ পাঠসমূহত টাই ভাষাৰ স্বৰচিহ্নসমূহৰ ব্যৱহাৰ শিকিলোঁ। এইবাৰ আমি কেইটামান শব্দ শিকোঁ। প্ৰথমতে আমি বিশেষ্য শব্দ কিছুমান শিকি লওঁ। তেনেধৰণৰ শব্দ প্ৰথমতে আমি লৈছোঁ মানুহ। শব্দটো হৈছে কোন কা চাটু না চাট কোন চৰাই টো হৈছে নোক না চাটু কা চাট নোক গছ টুন তা চাটো না চাট টুন ফুল ব্লক বা খেন লৌ চাৰ্ণ বুজাবলৈ এনেধৰণৰ এটা চিহ্ন আমি লিখি ব্যৱহাৰ কৰোঁ। কিন্তু কিতাপসমূহত যিহেতু টাইপ কৰিবলৈ এই চিহ্নটো পোৱা নাযায়, গতিকে এইটো আমি কিতাপত নাপাওঁ। কিন্তু নিজে লিখিলে এই চিহ্নটো ব্যৱহাৰ কৰিব পাৰোঁ। ব্লক মানে ফুল, উচ্চাৰণটো লিখি দিওঁ। এনেধৰণৰ আৰু শব্দ আছে ঢোল। আমি যিটো ঢোল বিহুত বজাওঁ বা আমাৰ টাই গীত মাতসমূহত ব্যৱহাৰ কৰা ঢোলটোক কোৱা হয় ক্লং। কা খেন লা আৰু ঙা চাত ক্লং। ঘৰ হৈছে ৰোণ ৰা টাংটো না চাত ৰোণ মানে ঘৰ। দেশ মা টাংটো গা চাত মৌ। সোণ খাম খা কাম খাম। পানী নাম না কাম নাম। ভাত খা ৱাচাত খাও। কাঁহী ফে বাতি বান মানুহৰ চুলি ফুম ফা চাটো কাম ফুম চকু তা
নাক ডাং কান পিক চকু নাক কাণ তাৰপিছত আহিলে মুখ মুখৰ ওঠ অংশটো এডোখৰ কোৱা হয় চুপ মই ছবিটোকে আঁকি দিছোঁ চুলি এখিনি হৈছে ফুম তাৰপিছত আহিলে চকু তা নাকটো হ'ল ডাং কাণখন পিক আৰু মুখ এই উঠকেইটা হৈছে চুপ আৰু সমগ্ৰ মুখমণ্ডল এইখিনি গোটেইখিনিকে একেলগতে না বুলি কোৱা হয় না মুখমণ্ডল আকৌ মুখ ওঠৰ ভিতৰলৈ যিটো অংশ সোমাই আছে আমি খাদ্য বস্তু খাওঁ মুখ গহ্বৰ ইয়াক কোৱা হয় পাক পাক মানে মুখৰ ভিতৰৰ যি অংশ য'ত খাদ্য বস্তু আমি ভৰাব পাৰোঁ বা চুবাব পাৰোঁ সেই অংশটো হৈছে পাক এতিয়া গোটেই চকু নাক মুখ মানে মুখ গহ্বৰ গোটেইবোৰ লগ লগাই না মানে মুখমণ্ডল এইখিনিৰ উপৰিও আৰু বহুত শব্দ আছে যেনে চন্দ্ৰ সূৰ্য বতাহ দি দিছোঁ চন্দ্ৰ দোন আৰু চন্দ্ৰৰ লগত সম্বন্ধ থকা শব্দ হৈছে মাহ মাহটোকো দোন বুলি কোৱা হয় সূৰ্য বান সূৰ্যৰ লগত সম্বন্ধ থকা শব্দ দিন বাৰ এইকেইটাকো বান বুলি কোৱা হয় আমি বান শব্দৰ অৰ্থ বহুত পাইছোঁ বান মানে গাঁও বান মানে বাতি আকৌ বান মানে সূৰ্য বান মানে দিন বান মানে বাৰ এনেদৰে একেটা শব্দৰে অৰ্থ কেইবাটাকেও পাইছোঁ তাৰপিছত আহিলে বতাহ বতাহ লোম মাটি দিন মাটিয়ে পৃথিৱী গতিকে পৃথিৱী শব্দটো দিন বুলিয়ে আমি পাওঁ নদী খে পাহাৰ দয় আৰু বহুত শব্দ আছে এইখিনি শব্দই দিছোঁ আৰু আপোনালোকে যদি বেছি শিকিব বিচাৰে কিতাপ পত্ৰ সংগ্ৰহ কৰিব লাগিব তাৰপিছত আমি তাৰ পিছৰ পাঠটো আৰম্ভ কৰিম বিশেষণ শব্দ কিছুমান শিকিব লাগিব